হয় ৰাজদীপ পুনপ্ৰথমে মই অসমবাসী ৰাইজক প্ৰতিদিন টাইমৰ তৰফৰ পৰা ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছো আজি সাত বিহুৰ অন্যতম দ্বিতীয় দিন অৰ্থাৎ মানুহৰ বিহু আৰু পুৱাৰ ভাগতে আহি আমি গণেশগুৰিৰ যি গণেশ মন্দিৰত উপস্থিত হৈছোঁ আৰু ভক্তগণ ৰাইজেও ভিৰ কৰিছে সেই দৃশ্য আমি প্ৰতিদিন টাইমৰ দৰ্শকসকলক দেখিবলৈ যত্ন কৰিম এয়া গণেশগুৰি সেই মন্দিৰ ভাগ আৰু মন্দিৰ ভাগতে পুৱাৰ ভাগতে যি ভক্তগণ ৰাইজ সেই ভক্তগণ ৰাইজ আহি এইঠাইত উপস্থিত হৈছে এই কথাত ক'বলৈ গ'লে যি অসমে নৱবৰ্ষ সেই অসমে নৱবৰ্ষৰ উপলক্ষে তাৰ সমান্তৰালকৈ বিহুৰ উপলক্ষে সকলো আহিছে যাতে দিনবোৰ ভালে যাওক সকলোৰে মনবোৰ ৰঙীন হওক সেইকাৰণে বৰ্তমান আহি এই গণেশগুৰি যি মন্দিৰ ভাগ আহি উপস্থিত হৈছে কেৱল এইঠাইতে নহয় মহানগৰীৰ বিভিন্ন প্ৰান্তৰ যি মঠ মন্দিৰসমূহ আছে সেই মঠ মন্দিৰসমূহত এনেদৰে ভক্তগণ ৰাইজ আহিছে আৰু সকলোৱে মঙ্গলাৰ্থে এইঠাইত আহি উপস্থিত হৈছে সেই দৃশ্যাংশ আমি প্ৰতিদিন টাইমৰ দৰ্শকসকলক দেখিবলৈ যত্ন কৰিছোঁ এনেদৰে বৰ্তমান ভক্তগণ ৰাইজে আহি ভিৰ কৰিছে আৰু যি গণপতি আছে শ্ৰী গণেশৰ শ্ৰীচৰণত সকলোৱে এনেদৰে সেৱা লৈছে আমি সেই দৃশ্যাংশ প্ৰতিদিন টাইমৰ দৰ্শকসকলক দেখিবলৈ যত্ন কৰিছোঁ আজি সাত বিহুৰ দ্বিতীয় দিন অৰ্থাৎ মানুহৰ বিহু সেইকাৰণে বৰ্তমান পুৱাৰ ভাগতেই যে মহানগৰীৰ বিভিন্ন প্ৰান্তৰ ভক্তগণ ৰাইজ আহি ভিৰ কৰিছে পোনে পোনে মই ভক্তগণ ৰাইজৰ কাষলৈ যাম তেখেতসকলৰ পৰাও কিছু কথা পাতিবলৈ চেষ্টা কৰিম ক'ৰ পৰা আহিছে তেখেতসকল সেই বিষয়ে মই জানিবলৈ চেষ্টা কৰিম পোনে পোনে মই আপোনাৰ কাষলৈ আহিছোঁ পুৰা ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ হয় ক'ৰ পৰা আহিছে আপুনি মই ঘৰামৰাৰ পৰা আহিছোঁ হয় আপোনালোকৰ প্ৰথমতে মই প্ৰতিদিন টাইমৰ সমকৰ্ম কৰ্মীবৃন্দক মোৰ ফালৰ পৰা মই বিহু শুভেচ্ছা যাচিলোঁ এইবাৰ আহিছে নে ইয়াৰ আগতে আহোঁ প্ৰত্যেকবাৰে আহোঁ আমি মাঘৰ বিহুটো আহোঁ আৰু প্ৰত্যেকবাৰে আহোঁ আহি এটাই ভাল লাগে আৰু যে গোটেই বছৰটো আমাৰ ভালে ভালে যাব বুলি এটা মোৰ বিশ্বাস আছে ঘৰত বিহু কেনেকুৱা চলি ঘৰত বিহু গতানুগতিক আৰু ল'ৰা ছোৱালী ঘৰত নাই বৰ্তমান এতিয়া ল'ৰা ছোৱালী নাই বাংগালোৰত আছে তেতিয়া আহিম বুলি কৈছিলে নাহি আহিব নোৱাৰিলে সকলোৰে মনবোৰ ৰঙীন হৈ আছে ৰঙীন থাকিল আৰু আছে মই সকলোৰে কাষলৈ যাবলৈ চেষ্টা কৰিম কথা পাতিবলৈ চেষ্টা কৰিম ইতিমধ্যে বৰ্তমান সকলোৱে সেৱা কৰাত ব্যস্ত হৈ পৰিছে মই আপোনাৰ কাষলৈ আহিছোঁ দাদা ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ ক'ৰ পৰা আহিছে আপুনি মই বৰ্ষাপাৰা ৰঙালী বুলি ক'লে ক'বই নালাগে মনবোৰ ৰঙীন হৈ থাকে আৰু পুৱাৰ ভাগতে আহি উপস্থিত হৈছে যাতে ঘৰখনৰ লগতে সকলোৰে ভাল হওক হয় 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 এইটো আশা কৰিছোঁ অসমখনৰ শান্তি সুখেৰে শান্তিৰ হওক কামনা কৰিছোঁ বৰ্তমান সময়ত পুৱাৰ ভাগৰ পৰা লোকসকলে ভিৰ কৰিছে কথাত ক'বলৈ গ'লে সকলোৱে যাতে দিনবোৰ ভালে যাওক সকলোৰে মংগল হওক সেইকাৰণে পুৱাৰ ভাগতে ভক্তগণ আহি পেলাই ভিৰ কৰিছেহি আৰু ভিতৰ ভাগলৈ যাবলৈ চেষ্টা কৰিম ভিতৰ ভাগৰ দৃশ্যাংশ দেখিবলৈ চেষ্টা কৰিম ইতিমধ্যে বৰ্তমান সকলোৱে শাৰী পাতি দি এনেদৰে বৰ্তমান সেৱা কৰাত ব্যস্ত হৈ পৰিছে এয়া এই কথাত ক'বলৈ গ'লে আধ্যাত্মিক পৰিৱেশে বিৰাজ কৰিছে আজিলৈকে মানুহৰ বিহু সেই মানুহৰ বিহুৰ উপলক্ষে বৰ্তমান সময়ত এনেদৰে সকলো ওলাই আহিছে আৰু আছে ভক্তগণ ৰাইজ মই তেখেতসকলৰ কাষলৈ যাবলৈ চেষ্টা কৰিম কিছু কথা পাতিবলৈ চেষ্টা কৰিম এনেদৰে বিভিন্ন প্ৰান্তৰ পৰা লোকসকল আহি এই ঠাইত ভিৰ কৰিছে পূজাৰী আছে পূজাৰীৰ কাষলৈ যাম মই তেখেতৰ কাষৰ কিছু কথা পাতিবলৈ জানিবলৈ চেষ্টা কৰিম দাদা আপোনাৰ কাষলৈ আহিছোঁ বিহু হওক বা যিকোনো অনুষ্ঠানতে সকলো লোক আহে ক'ৰ ক'ৰ পৰা লোকসকল আহিছে এতিয়াতো বৰ্তমান মই জাষ্ট আহি পাইছোঁহে হয় নহয় এতিয়া প্ৰান্তৰ পৰা লোকসকল আহে বিভিন্ন প্ৰান্তৰ পৰা লোকসকল আহে আহি মানে বাবাৰ আশীষটো ল'ব বিচাৰে আজি প্ৰথম বহাগ হিচাপে নাই তাৰপিছত এনেকৈ মানে আশীষ লৈ কিনে আৰু তেওঁলোকে নিজৰ নিজৰ কৰ্মত লৈ লৈ যায় হয় নহয় এতিয়া ক'ৰ ক'ৰ পৰা আহে মানে এইটো মানে আমি নিজে নাজানো সেইটো ক'ৰ ক'ৰ পৰা মানে আহিব আৰু বিভিন্ন ধৰণৰ পৰা আহিব আহি পূজাৰী মন্ত্ৰচাৰণ আছে মই মন্ত্ৰচাৰণৰো দৰ্শকসকলক শুনাৰ চেষ্টা কৰিম আৰু এয়া বৰ্তমান পূজাৰীসকলো ব্যস্ত হৈছে আৰু আছে ভক্তগণ ৰাইজ মই তেখেতসকলৰ কাষলৈ যাবলৈ চেষ্টা কৰিম খুৰাৰ কাষলৈ আহিছোঁ পোনে পোনে মই আপোনাক ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ ক'ৰ পৰা আহিছে আপুনি আমি আছিলোঁ ওচৰতে ৰঙালী উপলক্ষে মনবোৰ ৰঙীন হৈ থাকে আৰু আজি বছৰৰ যিটোকে সাত বিহুৰ দ্বিতীয়টো দিন মানুহৰ বিহু আৰু মহানগৰীত থাকিলেও যেন নিজৰ পৰম্পৰাখিনি যেন পাহৰি যোৱা নাই হয় হয় ভগৱান আমি এইটো মন্দিৰলৈ যোৱা 50 বছৰ আহিছোঁ লাষ্ট 50 ইয়েৰ্ছ প্ৰত্যেক বছৰে সেইদিনাখন আহোঁৱেই আমি মানে আমি আহোঁ মানে গণেশ দেৱতাক আমি প্ৰাৰ্থনা কৰোঁ যেনে আগন্তুক বছৰটো আমাৰ কাৰণে সকলোৰে কাৰণে ভাল হয় মোৰ কাৰণে ভাল হয় সমাজৰ কাৰণে ভাল হয় দেশৰ কাৰণে ভাল হয় আমি সেইকাৰণে প্ৰাৰ্থনা কৰোঁ আহি পেলাই প্ৰত্যেক বছৰে সেইদিনাখন আহোঁ